ও কি মজা মরমরে ময়না চিড়িয়াখানারে মেলা, ও কি মজা মরমরে ময়না চিড়িয়াখানারে মেলা। ও হাতি ঘোড়া ভালুকে তোমালে চাই হাঁহিছে, আমারে পোনাকে পাই ময়ূরে ও নাচিলে, সেয়া বাৰু বুজিছানে নাই। কি মজা মৰমৰে মইনা চিৰিয়াখানাৰে মেলা। হ'ব হ'ব, তই জিকৰ কৰি থাক, কিন্তু বাইদেউ আপুনি চব কাম বাদ দি মোলৈ এটা ডাবল অমলেট বনাওক, বৰ ভোক লাগিছে। অমলেটটো খোৱাম, কিন্তু আগতে তোৰ খবৰটো ক, তাৰ খবৰটো সি নিজে কেনেকৈ দিব মহিদেউ? হেজাৰ হলে ফেল কৰা খবৰটো নিজে দিবলৈ অলপ হলেতো লাজ লাগিবই। এ হ'ব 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 হ'ব, উস্তাদি মাৰিব নালাগে, আহিলে লোৱা আৰু ভাজা। শুনিছাতো জোন, এইবাৰ ইংৰাজীত 35, বুৰঞ্জীত 32 পাইছেতো, তাইৰ কথাই শুৰে খাওঁ হৈ গ'ল। দেখিলিতো কোনেও পাত্তাই নিদিলে, চাওঁ মাহীদেউ কণী মই ভাজিছো। মণিৰ কিন্তু দীপলৈ মৰম আছে দেই। তাই কিবা ভাঙিব খুজিলেও মই যে বাধা দিম সেইটো কথা তাই ভালদৰে জানে। আচৰিত হৈছে যে বয়সটো হ'ল, এতিয়া মোৰ নহয়, মোৰ ল'ৰাৰহে কাম কৰা বয়স। কিন্তু মই নিজকে এইবুলিয়ে সান্তনা দিওঁ জানা, যে ধন সম্পত্তি বহুত কিবা কিবি কৰিব নোৱাৰিলোঁ কি হ'ল, কিন্তু নিজৰ ল'ৰাকটো উপযুক্তকৈ গঢ়িলোঁ। সি যে ক'তো একো সুবিধাই কৰিব পৰা নাই। আহা, ভুকুতে কলটো পকিব বুলি তোমালোকে কিয় ভাবিছা? এইটো আৰম্ভণিহে, এতিয়াই হতাশ হ'বলৈ কি হৈছে? হতাশ হৈছে বুলি মই কেতিয়া কওঁ? কিন্তু এটাৰ কামৰ বাবে যদি হাজাৰ হাজাৰ কেণ্ডিডেট ওলায় তেতিয়াহ'লেতো। তেতিয়া কি? তই জানাই দেখোন, এইখন দেশত শিক্ষা শেষ হোৱা মানে বেকাৰ শাৰী লম্বা কৰা। মোৰ দাদাক জান নহয়, ইলেক্ট্ৰিকেল ডিপ্ল'মা হোল্ডাৰ, এতিয়া ডুবাইত থাকে। কি নাই তাৰ? টকা পইচা ঘৰ, এইখন দেশত কাৰো ফিউচাৰ নাই, বুজিছ? কেনে দেখিছ? মানে মানে আৰে মানে আৰু কি, এইটো যে এইটো কিনিম বুলি ঠিক কৰিছো। কি এই টিঙৰ চালিখন? এই টিনৰ চালি নহয় অ, ডি এম ফেব্ৰিকেশ্যন, ডি ফৰ ডিপ, এম ফৰ মনি। ক'ব নোৱাৰো তোৰ পাগলামি, মানে ইমানখিনি পঢ়া শুনা কৰাৰ পিছত তোৰ লোকৰ ঘৰৰ খিৰিকীৰ গ্ৰিল আৰু টেবুল চকীৰ ফ্ৰেম বনাম বনাম গুটিৰ পৰাইতো গছ হয় বৰ গছ। আজি চব বন্দোবস্ত কৰি আহিছো, এটা ভাল দিন চাই বাবা বিশ্বকৰ্মা বুলি কামত লাগি যাওঁ নে কি কওঁ? অ'কে, মই ক'লেতো তই জানো শুনিবি।